আজি আমাৰ বংকাল নেগেটিভ মাথাউৰি ভাঙি এতিয়া বৰ্তমান তীব্র গতিত পানী ব্ৰহ্মপুত্ৰ পানী হুমাই গৈছে আৰু খুব বেছি দুঘণ্টা মানৰ ভিতৰতে হয়তো বংকাল বৰটিকা ঘুটুং ধনকি সম্পূৰ্ণভাৱে নিকৰি সম্পূৰ্ণ বিচ্ছিন্ন হৈ যাব পাৰে গতিকে এটো এটা ভয়াবহ সমস্যা গতিকে আমাৰ প্ৰশাসনে তৎকালীনভাৱে আমাক যদি সহায় নকৰে তেতিয়া হলে আমাৰ যথেষ্ট অসুবিধা হ'ব এই জনসাধাৰণৰ একেবাৰে অৱস্থা বেয়া গতিকে আমাক কিবা এটা ব্যৱস্থা কৰাৰ ব্যৱস্থা কৰক কি কথা